खेला बहुत भाल तू गार भूतु मा केने रे खेदु तो सै थक गुर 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 बल्ले लाय गुर गुर ए गुर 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 दा गुर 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 बल्ले गुर गुर बा लगी सा इजनी कांदो ह दायत सहेरा देखो बोले है कोर पुरानु ए नगर खनत गोरवाही उलाही एको ठीक नै कलोनी मानुखिनिक पिसफालर भगावालखन बनाबलै किमान बार गलु नाय कारु खबरै नाय आउ देउदाय मुख भाल सागर दि थुमाय लगल खेती करिबलै गाउले गय गुरि ओहार नामै नुलुवा हो तात बा गय कि अपुल फुलाइसे गय एको ठीक नाय एते लक्की ए कलोनी सकिदारे होय गल भाग्य भाल एदु खमन मानु कम आहे ओला खमय पासन को के खुबा ओला मन होय किहतक धरि रखा दुए तान काम इफाले माग बापेकर हुकुम কোনো লড়া ছোৱালী যাতে গেটৰ বাহিৰ হ'ব নোৱাৰে মই দে গৰুকে ৰখিম না মানুহে ৰখিম কিয়া কেইটা গৰুত গৰধন হয় কথা নাই বতৰা নাই চিধাই গৈ সেই বাকৰিৰ মূৰত থকা আগলা মানুহ কৰি দিয়া দুখন থকা ভঙা গাড়ীখনত উঠে গৈ এ ইফালে ঘৰ দেখনৰ উঠে দুখন গাড়ী তথাপি সেই ভঙা গাড়ীখনে সিহঁতৰ বাবে আপোন উহ ভাগৰে লাগি গল নহয় অলপ বহি লৈ যাওক উহ ओ पिटो एटुए बुझिस हाय हाय एटुए ओय र र र र के टका होल 10 टका बाबू 10 टका कौ कोनर पर एखिनि लय 10 टका ओय ए टकात जदि 100 पैसा होय 10 टकात किमान पैसा हबो तय मु कसुन हबो बाबू 5 टका के दियो इमान डांगरंग मय करिव नुवारिम ल आगोलय अंक हिकि लबि हेरा बापू ओ कक ए एखन कल्पतरु न होय जानु एखन साइनबोर्ड देखा नाय एरा मय हे मन करा नाय ठीके आसे बुइसो पितु हेरा याते आमार डांगोर बापू थाके कोनतु घरत बा थाके हेरी तनेके गलो न होबो न होय हेरी यात 100 जन मान डांगोर बापू उलाबो नाम कक नाम होय होय मुरे भूल होल तार नाम विश्वजीत हाजरिका मोर भतीजा एकेबारे निजा ओ आमार सार सिनि पुआ तेउ रय खापाय देखे त चिन्नु ब मानु कोन आसे हौ दुघर ब ভাল বুঝিছা ব ভাল রোবা তুমি হবলা মই এ মই এত সব কাম কৰিব লাগে পিছা দুদিন মান থাকিব থাকিব নোৱাৰো বুপাই এ মেডিকেল লৈ হে আহিছো দেহাটো দেখুৱাই যাম গে আৰু ओ बिटु हां आ बोलो र आ आहु दे अ अ पासत लक कइम दे अ भा আজি সারগ্রত সাবারু আলোহি বুলিলে বাইদয় যদি এজাপ আগলে মারে সারে দুজাপ পাছলৈ তাতে আকো বেমারি বৰ জমিব পিছে বেমার বা কোন জনৰ লখে স্যার সাকৰি কেনেকুৱা চলিছে বঢ়িয়া স্যার ভালকৈ কৰি থাক দেউতা নহালকে সব তোৰ হাততেই থাকিব কোনো বাহিৰা মানুহ যাতে হোমাব নোৱাৰে ভালকৈ চকু দিবি হ'ব স্যার বিশেষকৈ চান্দা বিচৰা ডেকা লৰা আৰু ভিক্ষাৰী মানুহ মোৰ মনত আছে স্যার আৰু লৰা ছলিবোৰ যাতে বাহিৰত খেলিবলৈ যাবলৈ নাপায় হেই নহয় স্যার কিয় আপুনি চান্দা বিচৰা ডেকা লৰা আৰু ভিক্ষাৰীৰ কথা ক'লে অ পিছে আলোহীৰ কথা নকলে যে আলোহী কাৰবাটালে আহিছে নেকি অলপ আগতে আপোনালোকৰ গাঁৱৰ পৰা দুজন এজন উখ আৰু এজন চাপৰ আপোনালোকৰ ঘৰলৈকে গৈছে কি আলোহী মোৰ ঘৰলৈ বেমাৰ দেখুৱাবলৈ আহিছে এতিয়া কি জানিছা খাই আছে সৰ্বনাশ কোনো আহিলা কও দেখিছা মুক্তু আলোহী খেদাবলৈ কোৱা নাই বা
কোনোবা ওলাব সোমাব পাৰে নেকি চাওঁ। ইয়াৰ পৰা এক খোজোলৰ ওচৰ নগৰ বাপে। দেখিছনে প্ৰথমবাৰ গৰুজনী সোমোৱাইটা গোঠালো যদিও একোকে লাভ নহল। সি গেটৰ সন্মুখৰ পৰা লৰচৰে নকৰা হল নহয়, আকৌ এবাৰ সোমোৱাই দিওঁ বল। অঁ কিন্তু মাধুৰী ধীমান সিহঁতেনো কি কৰিছে, তাক আমি টুলখনত ফিক্স কৰিহে পলাব পাৰিম। হেই পলাব আমি এনেও পাৰোঁ, কিন্তু তাক এটা শিক্ষা দিবলৈ আমি এইবোৰ কৰিছো। ঘূৰ এটা খেদা হাতলোক, ঘূৰ ঘূৰ যা, ঘূৰ বুলি কৈছো নে, ঘূৰ। সময় হৈ গল বল। বিক্ৰম আৰু সৌৰভ কিজানি গেটৰ বাহিৰতে আছে। অঁ চিন্তা কৰিব নালাগে, বস্তুটো সিহঁতৰ হাতত আছে নহয়। আছে আছে, চব আছে, আমি আমাৰ কাম কৰোঁগৈ বল। যা আমি বেকত আছো, ভয় নকৰিবি। থেংক ইউ। দেখিলে বুজিছ, অলপ লুকাই থাকিব লাগিব। দেখ দেখিলে সি উঠি আহিব। ৰ সেয়া মই জানো নহয়, কোনোবা এটা আছে, আছে কোনোবা এটা, কোনো বাহিৰলৈ ওলাই যাব নোৱাৰ। দেখা নাই যতে ততে বোমা ফুটিছে, কি পাওঁ কি পাওঁ তহঁত সেই ভগা গাড়ীখনত উঠি। কাম নাই বন নাই, এইজনী আকৌ ক'ৰ পৰা আহিল? তাই যেন কলেজৰ পৰা দেৰিকৈ মনে মনে ঘৰ সোমোৱা গাভৰু ছোৱালীজনীহে। এই লগ ঠিক চিনি পোৱা নাই, ওলা ওলা বুলি কৈছো নহয়, ওলা ওলা ওলা, ঐ ইয়াত কি খাবলৈ সোমাইছিলি? গেৰেজত থকা স্কুটাৰ গাড়ীবোৰ। এহ তাই ইয়াত আহি মালবিকা বাইদেউৰ দৰে মডেলিং কৰে, মোৰ খাই দিব, মোৰ খাই দিব এই গৰুৱে। আমিতো ঠাণ্ডা কৰিবহে জানো। এইডাল এইডাল কি দাণ্ডা? তোমাৰ যে খংটোৰ নম্বৰতে উঠিয়ে থাকে। নুঠিব কিয়? তহঁতে মোক দিগদাৰ কৰিবি আৰু মোৰ খং নুঠিব। তহঁতে বাহিৰত খেলিবলৈ যাবি আৰু মাৰ বাপেৰৰ গালি শুনিব লাগিব মই। আমি ভিতৰত কি কৰিম? খেলিবলৈ ঠায়েই নাই। আমি বাহিৰত খেলিম। বাহিৰত বহুত গণ্ডগোল, বোমা ফুটে, খোপা ধৰা থাকে। থাকক, আমি ভয় নকৰো। টিভি চাই চাই, কাৰ্টুন চাই চাই, কেৰম খেলি খেলি বৰ হৈ গৈছো। আমি ভিতৰত নেখেলো নেখেলো নেখেলো। ঐ গলি নে তহঁত, গলি নে। পুৰস্কাৰ মোক পুৰস্কাৰ দিবলগীয়া হলে আমাৰ মালিকা দিব, তহঁতে দিব নালাগে। ৰ তহঁতি ইমান কিয় হুলস্থুল কৰি আছ? আৰু লক্ষীকনো তহঁতে কিয় ইমান অশান্তি কৰ? তাৰতো ডিউটি বুলি কথা এটা আছে, সি আমাক এনেই কিয় যাবলৈ দিব? হয় দেই, তুমি বেয়া নাপাবা দেই লক্ষী, আমি আচলতে তোমাৰ লগত ধেমালিহে কৰিছো। ধেমালি? অঁ ধেমালিটো। আমি আচলতে তোমাৰ লগত কথা পাতিবলৈহে আহিছিলো। কথা কি কথা? কিবা বুদ্ধি কৰা নাইতো? বুদ্ধি কি বুদ্ধি? আগতে তুমি বহাচোন, আমি ইয়াতে খেলি খাটাংটো। বাৰু বল, মোৰো কাম কৰি কৰি ভাগৰ লাগি গৈছে। হে ক'ত যোৱা? তোমাৰ ছিট আছে নহয়, তাত বহা। ক'তা? আৰে ইয়াত আকৌ বলা।
সাধু কবলৈ মই ধীমানৰ ককাক নে নিয়ৰ ৰাইজাক মই সেইবোৰ সাধু চাধু নাজানো দেই তেতিয়াহ'লে আমাক এটা চিনেমা কাহিনীকে কোৱা চিনেমা টিভি চিনেমা মই আকৌ সেইবিলাক ক'ত জানো নকলে কিন্তু আমি হুলস্থুল লগাই দিম ঠিক আছে শুনি যা ফাইটিং পিকচাৰ ফাইটিং পিকচাৰ চলে কপিল সিং আরে কালিয়া কিদিনে আদমি ধরে নালাগে নালাগে বহি বহিয়ে কোয়া হব বহি গলে হব হব ও তেতিয়াহলে শুন এসময়ত জয় আৰু বীৰ নামৰ দুটা সুৰ আছিল হয় নে নহয় এহ তহঁতি সবেই জানো তেনেহলে চন্দু সীমাৰ কাহিনীটোকে কওঁ শুন নালাগে নালাগে এইখনে ভাল ঐশ্যপ লক্ষীক কবলে দে তেনেহলে শুন সিহঁতক ঠাকুৰ নামৰ পুলিচ অফিচাৰ এটাই লৈ আহিল আহিল মানে ৰামগড় টকাই গব্বৰ সিং কটাক কটাক তাৰপাছত গব্বৰ সিঙে বাসন্তী মানে হেমা মালিনীক বন্দী কৰি আনিলে আৰু বীৰু মানে ধৰ্মেন্দ্ৰক এনেকৈ বান্ধি ৰাখিলে আমাৰ নিচিনাকৈ তহঁতক তহঁতক আকৌ কোনে বান্ধি ৰাখিছে মই আকৌ ক'ত বান্ধি ৰাখিছো নাই ৰখা তেনেহলে আমি যাওঁ কলৈ খবৰদাৰ কোনো এক খোজো আগবাঢ়ি যাব নোৱাৰ তেনেকুৱাতে জয় মানে অমিতা বাঢ়ি গ'ল আরে এইটো কি মেডেল আমাক সাধু শুনোৱাৰ বাবে দিলো এতিয়া আমি যাও কামৰ ভিতৰত তাই কান্দিব জানে যিকোনো সময়তে চকু পানী উলিয়াই ভাল পায় কিন্তু এই মোহন এই যে তাইৰ হাতৰ পৰা পুতলাটো লৈ গল সি সাংঘাতিক বদমাছ অন্য বৰতে কাজিয়া কৰিয়ে ভাল পায় অ মোৰ নাম কাবুল মনে মনে কি হলনো সবতে চিঞৰি চিঞৰি কথা কওঁ সেইবুলি ইয়াতো কব লাগে নে অলপ সৰুকৈ কওক মোৰ নাম এক মিনিট নমস্কাৰ মোৰ নাম নিয়ৰ এতিয়া কিমান চিঞৰি চিঞৰি কোৱা মোৰ নাম কাবুল কিন্তু এহঁতে কয় মই হেনো চাদ্দাম আৰু লাডেনহঁতেহে থাকিব লাগিছিল নামটো যে কাবুল পিছে এহঁতে মোক সোপন দি বুলিহে মাতি ভাল পায় পুতলাটো দেখিছা কিন্তু সন্ধিয়া হলে আমাৰ মহাৰাণী বাৰান্দালৈকে ওলাবলৈ ভয় কৰে বডিগাৰ্ড হিচাপে অৱশ্যে মই সদায় থাকো সৌৰভ দা কওক মহাৰাণী কত ভূত ওলাইছে এইডাল যে অনবৰতে ভূতকে দেখি থাকে মই কিবা ভূতলে ভয় কৰো নেকি সৈফালে চা কি হয়তো
গলগে। নমস্কার, মোৰ নাম সৌৰভ। এনেই ইহঁতি মোক কেপ্টেইন বুলি মাতো। অ' মই আকাশ। অলপ বদমাচি কৰি ভাল পাওঁ আৰু। বাই। মোক ক'ত ধৰিব পাৰিব? স্কুলৰ 100 মিটাৰ দৌৰত মই সদায় প্ৰথম। নমস্কাৰ, মোৰ নাম মোহন। অৱশ্যে ইহঁতে মোক মোহনৰ সলনি লালমোহন বুলিহে মাতে। ঐ দিদে, ঐ ঐ ঐ, কথাৰ মাজত কিহৰ প্ৰেক্টিচ? অলিম্পিকৰ কাৰণে নে স্কুলৰ কাৰণে? নমস্কাৰ, মই মাধুৰী। মাধুৰী দীক্ষিত অৱশ্য নহয়, কালিলৈ স্কুলত কুইজ কম্পিটিশ্যন আছে। এতিয়া আপোনালোকৰ লগত চিনাকিহে হ'বলৈ আহিলো। মোৰ পিছে কথা পাতিবলৈ একেবাৰে সময় নাই, পিছত আকৌ লগ পাম। এতিয়া আহো। আমাৰ হেড অফিচৰ কিবা গণ্ডগোল হ'লে তাই ঠিক কৰে। নমস্কাৰ, মোৰ নাম গৌতম, কিন্তু ইহঁতে মোক সুজা বুলিহে মাতে। মোৰ নাম ধীমান, মই কমিক্সৰ জেনেৰেল নলেজ পঢ়ি ভাল পাওঁ। মই মা দেউতাৰ কথা মানি চলো। মস্তবোৰ ইহঁতে মোক ঠাট্টা কৰি ভাল পায়। ঐ হল নে তোৰ, যা তোক মাৰে ভাজি কাটিবলৈ মাতিছে। এই হয় নেকি, এনেই কৈ দিলো, মাকৰ গালি খাবগে এতিয়া। জানে, মই অমিতাভ বচ্চনক 4 বাৰ লগ পাইছো। কোন বনেগা কৰোপতি? নহয়, ডাইৰেক্ট হেণ্ডচেক। ঐশ্বৰিয়াৰ লগত 2 বাৰ লাঞ্চ। তেণ্ডুলকাৰটোতো মোৰ কাষৰ চিটত, আৰু আমিৰ খানেটোতো মোক দোষ বুলিয়েই মাতে। অ, আপোনালোকে তাৰমানে মই ফাঁকি কথা কৈছো বুলি ভাবিছে। অৱশ্যে ইহঁতিও মোক ফাঁকি দাস বুলিয়েই মাতে। এনেই মোৰ নাম বিক্ৰম। নমস্কাৰ। যদিও বঙালী, গাই কিন্তু জ্যোতি সংগীত আৰু ৰাভা সংগীত। কাজিয়া কৰি খুব ভাল পায়। কেতিয়া কেতিয়া মই কাজিয়া কৰিলো দেখিলে? শপত তাই কিলোৱে কিলোৱে খায়, মনে মনে মাকৰ লিপষ্টিক খানে। দিম দেই। ঐ তুমি অকলে চিনাকি হলে হব নেকি? আমি আছো নহয়। নমস্কাৰ, মই গুল্লু। সিহঁতে মোক গুল্লা বুলি মাতে। আগলৈ ডাঙৰ হ'লে মই নিভাক বিয়া কৰাম। ঐ নিভা, হেপিনা। নমস্কাৰ গুল্লু, মই তোমাক কিমান ক'ম, মোক তই তই বুলি নামাতিবা, মই বেয়া পাওঁ, যোৱা। চৰি চৰি ক'লেই নহ'ব, শপত খোৱা। ঐ ঐ, কি শপত খাওঁ পাছত খাবি, আৰু অলপ দেৰি হলে কানমলা খাবি। কিয়, কি হল নো? মই খুৰা আৰু লক্ষীক এইফালে আহি থকা দেখি আহিছো। কি আহি আছে? নমস্কাৰ, মোৰ নাম তাজল। এতিয়া কথা পতাৰ সময় নাই, পাছত লগ পাম।
বাই। সৌৰভ কেপ্টেইন, নামত একো কাম নহয় বুজিছ, মানুহৰ গুণ থাকিব লাগে, গুণ। হোমৱৰ্ক কৰি আছে দেখা নাই? সেইবোৰ বাদ দে, চিঞৰি চিঞৰি প, তই পঢ় মই নপঢ়ো। মায়ে যিটোহে কাণ চেপা দিছে হৈ গৈছে আৰু, কথা পাতি নাথাকিবি, শুনিলে আকৌ দিবহি। অঁ কাইলৈ ৰাতিপুৱা স্কুল যাব সময়তহে গম পাম কাৰ কাৰ কি কি হ'ল। বেয়াই পালে, কোনেও নমতা হ'ল, মোৰ গাতনো কি দোষ, মইতো মোৰ ডিউটি কৰিছো। যা আজিৰ পৰা চকীদাৰীয়ে নকৰো, যি হয় হ'ব। ৰাতিপুৱাৰ পৰা একো এটা নাখালি, তুমি বোলে ৰাতি একো খোৱা নাই কিয়া? খোৱা মুখমেলা বুলিছো নহয়, মুখমেলা। সেইকাৰণে আজিকালি ঘৰত থকাতকৈ স্কুলত থাকিয়ে ভাল পাওঁ। অঁ অন্ততঃ গালিবোৰ শুনিব নালাগে। মাহঁতে আমি স্কুলত থাকিলেহে ভাল পায়, ঘৰত থকা মানে হেনো জঞ্জাল, কতো শান্তি নাই। এনেকুৱা দুডাল মানুহকে যদি আমাৰ তাত থাকিলেহেঁতেন। নাই সেইডালো নাই। লওক গাখীৰ গিলাচ খাই লওক, বোৱাৰীয়ে দিছে। পিতৌ কওকচোন, এইদৰে আৰু কিমান চহৰৰ পনীয়া গাখীৰ খাম? যেতিয়ালৈকে ডাক্তৰে আপোনাক এৰি নিদিয়ে
আর এই ডাক্তারটোয়ে নো আজি পনেরো দিনে কিনো খুশি বিন্ধি চাইছে, একো কেটকুটেই করা নাই। করিব করিব। বল আকো এবার দেখা দি আহো, আমার ইহতরও কি জানি আমাক লৈ বৰ অসুবিধা হৈছে, আজি হলেই ঘর পামগৈ। আপুনি খালি অনবত যাও যাওকে থাকে, ঘরলে উলটি গৈ যদি আকো সেই একেটাই হয় মহে দৈ থাকিব লাগিব, তাতকৈ ইয়াতে ঠিক কৰি নিব লাগিব। কথাটো হয়, এ বল তেতিয়া হলে পাক বাহিৰ পাই আহোগে। অ বলক, এই ঘরখনতে সোমাই সোমাই আমনি লাগিছে, বল আহক। গাখীর মই এই কারণে উঠোনা লৈছিলোঁ নেকি? ও আপুনি দেখুন কৈ থাকে বোলে বেমারী মানুহ অলপ যত্ন লৈ খুৱাব লাগে, এতিয়া গাখীরখিনি দিয়া কারণে মোৰ গাঠে দুখ লাগিল। হব হব, কান্দিব নালাগে। আপোনাৰহে দাদাই এতিয়া ভালকৈ খুৱাই বুৱাই নাই ৰাখিলে মোৰহে বদনাম হব, গাঁৱলৈ গৈ কবগৈ বোলে বোৱাৰীজনীয়ে ভালকৈ মাত এষাৰো নিদিলে, ভালকৈ ভাত এসাঁজো নুখুৱালে। হেৰা, এতিয়া সেইবোৰ কথা কৈ থাকিব নালাগে, এদিনৰ কথা হলে বেলেগ আছিল, এদিন দুদিনকৈ এতিয়া পোন্ধৰ দিন হল, সেইটোতনো মই কি কৰিব পাৰোঁ, ডাক্তৰহে বোলে যাবলৈ দিয়া নাই। এতিয়া তুমিহে বেমাৰৰ কথা জনা হলা, নিজেতো আহিছে আহিছেই লগত আৰু এটাক লৈ আহিছে, এনেকৈ বলুকি থকাতকৈ পঠিয়াই দিলে হলচোন। বেমাৰী সেৱা। হেৰৌ, গাখীৰকণতো অকণমান পানী মিহলাই দিব পাৰে, অকণো বুদ্ধি নাই। অফ সো সিস। হেরা বললে না, হে লই আহা। হেৰি, ইমান গৈ যে চিঞৰ বাখৰখন কৰিছে, ভিতৰত যে সি পঢ়ি আছে গম নাপায় নেকি? ও সৰি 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 বৰবানী। নাই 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 নাই, ডোন্ট মাইণ্ড ডোন্ট মাইণ্ড। হেৰা তুমি ভিতৰলৈ যোৱা। ধেপ, দেখিলে কেনেকুৱাত শেষ কৰি দিলে, এই নবৌৱেকজনী কিন্তু অতি সাংঘাতিক দেই। অঁ, তাই যে ইমান বুদ্ধি পায়, কেনেকৈ এশ কোটি টকাৰ বিজনেছটো লৈ গ'ল দেখিলে, প্ৰজেক্টটো যে চুৰ কৰি নি তাই বা কাক দিলে, পিছে হেৰি নহয় এই প্ৰজেক্ট বোলা বস্তুটোনো কি বাৰু, টকা পইচা নে আ অলংকাৰ? অঁ, তাইকে দিব লাগে, তাই কিন্তু ঘৰখনত চুৰ কৰি থাকিলেও নেদেখে, বৰ আচৰিত, খং উঠি যায়। তাই কিন্তু বৰ লেটেষ্ট ডিজাইনৰ ব্লাউজ কেইটামান পিন্ধি ফুৰিছে দেই, দেখিছে মিছেছ চৌধুৰী? ইচ, সঁচাকৈ দেই, আৰু লক্ষীয়ে পিন্ধা শাড়ীকেইখন দেখিছে? আমাৰ এওঁক যে মই ইমান কওঁ, কিন্তু এওঁ শাড়ীৰ দোকানত শাড়ী বিচাৰিয়ে নাপায়। সেইবুলি নাই নাই বুলি বিশেষকে চিৰিয়েল চাই চাই ভালে কেইখন শাড়ী লৈছে কিন্তু। বহুত দেরি হল, কালিলে আকো আহিম। আহিব আহিব, ইয়াতে চাম। আমার তাত আকো বড় দিগদারি জানে, এহেতো পড়া আছে নহয়, এখেতরিয়াতো আছে পড়া শুনা করা লড়া ছোৱালী। ইস, আমার কিটা ইমান দেরিলে নপড়ে নয়, এতিয়ালে চাগে পড়া শুনা মরিলে। আজিলে উঠিছো দেই, কফি আৰু পিঁয়াজিৰ বাবে ধন্যবাদ। ইস, কি যে কয় আৰু, কাইলৈ আহিব মই আপোনালোকক আলুৰ পকৰা বনাই খুৱাম। সঁচা? কি হল, তহঁতে নপঢ়ি নুশুনি এই ন বজাতে টোপনি মাৰিছ যে, উঠ উঠ উঠ,
মই ভাত বহাওঁগৈ। অ মামা, বিস্কুট এটা দিয়া না, ইমান ভোক লাগিছে। মোৰো ভোক লাগিছে পাই। কেলে অলপ আগতে পিয়াজি খাইছিলি হে, এতিয়া বিস্কুট খালে কোনটো পেটত ভাত খাবি? হা প প প প প, মই সোনকালে ভাত কিটা বহাই দিওঁ। শুনছ নাই? পৰ পৰ। ঐ পৰ পৰ। এই কাকুটো যে বহুত লেঠা, ইমান সময় লাগে নে তাৰ? কি হল, ইমান দেৰি হল যে? ৰ, কাবুলু যাব নহয়। তোৰনো কিয় ইমান দেৰি হল? এ দেউতাহে দেৰি কৰালে। কিয়? এ দেউতাই সেই আগৰ কাৰবাৰ, দেউতাই যে সেই পেটুৱা মানুহজনৰ লগত কথা পাতি আছিল। এ মই ইংলিছৰ কিতাপখন লৈ কিবা এটা সুধো বুলি গৈ ওচৰলৈ গৈ একো সুধিবলৈ নেপালোৱে। দেউতাই মোক দেখি কাণ চেপা এটা দি কলে, বোলে ডাঙৰ মানুহৰ কথা শুনিব নেপায়। তাৰ পাছত আৰু কি, 5 মিনিটৰ পিছত দেউতাই পুনৰ মাতি নি মানুহজনৰ লগত চিনাকি কৰাই দিলে। আৰু বুজি চবা, মানুহজনে মোক টিফিনত আপেল খাবলৈ 200 টকা দিলে। 200 টকা আপেল? সেইটোনো কি ডাঙৰ কথা, দেউতাক যে চাহ খাবলৈ এই জাপমান টকা দিছে। অ ইফালে কালিও নহয়, কালি ৰাতি কিবা লাইচেন্স বিচাৰি অহা সেই মাৰুৱাৰী মানুহজনে টকা দিওঁতে মোকো 500 টকা ল'বলৈ দিলে, কিন্তু মায়ে মোৰ পৰা পিছত কাঢ়ি লৈ থৈ দিলে। ইচ, স্কুলত মোক অমিতাবে কৈছে নহয়, আমাৰ দেউতাই বোলে মানুহবোৰৰ পৰা বহুত টকা লয়। দেউতাইনো মানুহবোৰৰ পৰা ইমান টকা কিয় লয় বা? কি হল? সৌটো কাবুল আহিছে। কি হল, ইমান দেৰি কৰিলি যে, ৰৈ ৰৈ আমনি লাগি গল, বল। এ ৰচোন, পিয়ালিহঁত ওলাই আহিছেহে, তাত ৰোৱাতকৈ ইয়াতে ৰওঁ। বাৰু প্ৰদূষিত মানে কিয়? প্ৰদূষিত? অ প্ৰদূষিত শব্দটোৰ অৰ্থ মাহঁতক সুধি সুধি উলিয়াব নোৱাৰিলো। এই যে এই কিতাপখনত আছে। ৰ ৰ, এতিয়া ইয়াত কিতাপ চাবি নে স্কুললৈ যাবি? বাছখন দেখোন অহাই নাই। এই বাছখন যে আমাৰ খেলা গাড়ীখনতকৈও মস্ত বোৰ, কেতিয়াও সময়মতে আহি নাপায়হি। মই হলে খোজকাঢ়ি নাযাওঁ দেই। ইচ, সি ওলাল ৰজাৰ পুতেকটো। ৰজা নহয়, গাড়ী নাহিলে মই ইয়াৰ পৰা এক খোজো লৰচৰ নকৰো। এ ৰ ৰ, আহিব, আগতে তই মোক শব্দটোৰ অৰ্থ কচোন। শব্দ অৰ্থ? ঐ শব্দ অৰ্থ কবলৈ তই মোক মাষ্টৰ বুলি ভাবিছ নেকি? মূৰ্খ বুলি ভাবিছো, গৰু, উল্লু। চুপ, দেউতাক নুখুদিলি কিয়? গালি। গালি হ'ব পাৰে, প্ৰদূষিত অৰ্থ গালি হ'ব পাৰে। প্ৰদূষিত শব্দ অৰ্থ গালি? ঐ পণ্ডিত, বল খোজ কাঢ়ি যাওঁ। নো নেভাৰ। আৰে কি হ'ল, তহঁত উভতি আহিলি যে স্কুল? তহঁতে যে কৈ থাক স্কুল গৈ গৈ আমনি লাগিছে। অ লাগিছেতো, গতিকে স্কুলখন বন্ধ কৰি দিলো। কিয়? কিয় মানে? তহঁতৰ সুবিধাৰ কাৰণে। কিন্তু হঠাৎ যে বুৰ্বক অসম বন্ধ হঠাতেই দিয়ে, তোৰ খবৰ স্কুলৰ ৰুটিন দিয়াৰ দৰে আগতেই দি দিব লাগিব। তাই মানে আমি যাব নালাগে, দেখা নাই আমি গুচি আহিলো, ভালেই হ'ল। মোৰ টিভিত টিপি টিপি টাপ টাপ। এইটোৰ খালী টিভি টিভি, তাতকৈ আমি খেলোগৈ, বল। কিয়? আমাৰ পাৰ্মানেণ্ট ঠাইত। অ ঘৰত আমি কলে গলো গমকে নাপাব। কিন্তু লক্ষী, তালে ভয় কৰিলে হব নেকি? মই আছো, বল। এই যে প্ৰকাণ্ড প্ৰকাণ্ড ঘৰবোৰ সাজি চাইনবোৰ্ড লগাই দিছে, আমাক যে খেলিবলৈ এটুকুৰা মুকলি ঠাই লাগে, সেই কথা কিন্তু কোনেও নাভাবিলে। ইফালে মিটিঙৰ ওপৰে মিটিং। নহয়, কেতিয়াও নহয় পাৰ, বল যি হয় হব। গালি ধমকি আৰু কাণ চেপা খাওঁতে খাওঁতে ছাল ডাঠ হৈ গৈছে, এতিয়া ভয় কৰিলে নহব, বল। মোৰ এই গাড়ীৰ কমাল চা, হেণ্ডিমেন হেণ্ডিমেন ৰেডি দাদা।
সকলো বহিল নে? বহিল দাদা। যাও। যাও দাদা। ডাঙৰ মানুহক ঠাট্টা কৰিব নাপায় বুলি এয়া কাঞ্চুই কৈছো আৰু নকৰো বাৰু হ'ব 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 সি ভুল হ'ল বুলি কৈছে নহয় ঐ তহঁতে পিছে এবাৰ ক'লৈ যাবি মানস নে পবিতৰা হাবিতে থাকিবিনে এৰা বল নহ'লে মাজুলীলৈ যাওঁ পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদী দিক অঁ বল ঐ এনেকে ফুল স্পীড গৈ থকা গাড়ী ৰাখিলে এক্সিডেণ্ট হৈ যাব কিন্তু আগতেই কব লাগে অঁ কি হল তোৰ ই আমাক আটাইবোৰকে পানীত ডুবাই মাৰিব নদীত সি গাড়ী চলাই তহঁতে বৰ ভয় কৰ দেই তহঁতে মোৰ গাড়ীখনক কি বুলি ভাবিছ পানীত নমাৰ আগতে এইখনক 007ৰ নিচিনাকৈ কেনেকৈ জাহাজ বনাই দিওঁ তহঁতে চাই থাক হেণ্ডিমেন অ সৰি নাবিক ইয়েছ কেপ্টেন ষ্টাৰ্ট কৰা হ'ব কেপ্টেন আমি পাই গলো এই মাজুলী
মহাপুরুষ শ্রীমন্ত শঙ্করদেবে ইয়াত বৈষ্ণব ধর্ম প্রচারের বাবে সত্র পাতিছিল, সত্র পাতি ভাওনা করাইছিল। ওই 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 ওই, ইয়ার রচনা মুখস্থ আছে ন? হব, আজিলৈ থ আৰু, বুঝিছ কিয়? উড়াজাহাজৰ কাৰবাৰটো আছেই দেখোন, এনেকৈ আৰু কিমান ভাবি ভাবি ইফালে সিফালে যাবি? কিয়? চন্দ্ৰলৈ যোৱা কথাটো যেনেকৈ এদিন কল্পনা আছিল পাছত সঁচা হল, সেইদৰে আমাৰ সপোনবোৰ এদিন সঁচা হব। আৰু ভাবি থাক। ভাবিম আৰু ভাবিম, কাৰণ তোক মোক এইবোৰ ঠাই দেখুৱাবলৈ কোনেও নিনিয়ে। আমি এইদৰেই যাব লাগিব। শুনিছ, বিদেশৰ মানুহ আহি এইবোৰ চাই যায়হি। আৰু আমি ঘৰৰ পৰা ওলালেই গালি। আজিলৈকে মামাৰ ঘৰৰ বাহিৰে একোকে দেখা নাই। টিভিত কেতিয়াবা সেইবোৰ দেখুৱালেও কাণত ধৰিনি পঢ়িবলৈ কয়। উপায় নাই, মন বেয়া কৰি একো লাভ নাই। আমি আমাৰ এই নচলা গাড়ীখনতে উঠি যাব লাগিব। একেবাৰে চুপ হৈ গলি যে! যাদু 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 খুচি মোৰ গাটো খহুলা ভেকুলীৰ দৰে কৰিলি। উপায় নাই, এইডাল আপোনাৰ কাৰণে শিকিবলগীয়া হ'ল। হ'ব হ'ব, আৰু কেইটা আছে? আজি শেষ। তেতিয়াহ'লে কাইলৈ মানে আপুনি ইয়াৰ পৰা যাবগৈ পাৰিব চাগে ন খুৰা? ই খুৰা, এনেকৈ যাওঁ বুলিয়ে যাব নোৱাৰে কিন্তু। ইমান দিনে আপুনি বেমাৰী খাদ্যহে খাই আছিল,
এতিয়া ভাল পাইছে যেতিয়া মাছে মাংস খোৱাহে পঠিয়াম কিন্তু এনেকুৱাত নিৰামিষেই ভাল হজমৰ কথা আছেতো এ হ'ব হ'ব সেইবোৰ কি খোৱা খোৱাই থাকিবি মই এই ল'ৰা ছোৱালীকেইটাৰ খেলাৰ কিবা এটা ব্যৱস্থা কৰি থৈ যাম বুলি ভাবিছোঁ সেইকাৰণে গধূলি ইয়ালৈ তাহাঁতৰ দেউতাকহঁতক মাতিছোঁ তেখেতসকলক কি খুৱাওঁ সেইটো ভাব মই অকণমান বাহিৰৰ পৰা আহোঁ ঐ পিতু বল বাহিৰৰ পৰা আহোঁ বল আলহীয়ে আলহীক মাতে কি কৰা কৰা বাপেকে গুণ্ডু নাথাকিলে কিবা ভাল নালাগে অ মাহীয়েকৰ বিয়াৰ পৰা জানো কেতিয়া পাহি বিয়া ঘৰ থাকি যোৱা খোৱা বস্তু শেষ নোহোৱালৈকে আমাৰ গোল্লা ঘৰ আহিব এই মোহন কৌৰৱটো কেতিয়াবা আহিম বুলি কয় এতিয়ালৈকে দেখা দেখিলে জানো সিহঁতে ক'ত কি কৰি আছে আজি দেওবাৰ যে কাকুহঁতৰ তাতে মিটিং আমাৰ কলনীত বোলে এখন পাৰ্ক হ'ব আমি খেলো ঐ ইহঁতবোৰ নাযায় যেতিয়া তই মই যাবল কলৈ বল মুম্বাইৰ পৰা আহো মুম্বাইলৈ পাৰি প্ৰথমে আমি যাম ৰাজ কমল ষ্টুডিঅ'লৈ চিনেমাৰ অঁ আৰে তই জানই দেখোন কাৰ কাৰ লগত চিনাকি আছে মই তোক এবাৰ কথা কওঁ শুন এবাৰ মই গৈ চিন্তুক মাতিলো হাই চিন্তু চিন্তু মানে বুৰ্ব চিন্তু মানে কোন নাজান কেলে ঋষি কাপোৰ আকৌ তই হাই চিন্তু বুলি কলি তাৰপাছত তাৰপাছত আৰু কি হ'ব লগা থাকিল মোকতো খেজুৰ কৰিয়ে শ্বুটিঙলৈ লৈ গ'ল গলি আৰে নগ'লে কেনেকে হ'ব সেই যে গলো গৈয়ে আছো সেই যে ঋতিক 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 কেলে ঋতিক ৰচনা ক অঁ এই যে নতুন নাচটো গানটো কি আছিল কি আছিল কি আছিল ইদৰচলামে অঁ সেইটো অঁ ঐ ঐ চাবি সেইটো এতিয়া সি শিকোৱা বুলি ক'ব অঁ প্ৰথমতে মই শিকোৱাটো ঐ হলে তহঁতৰ আৰু কিমান কবি ৰাজ কাপুৰ অশোক কুমাৰকো চিনি পাওঁ বুলি কওঁ ইহঁতে আচলতে জীৱনত একো কৰি পোৱা নাইতো সেইবাবে হিংসা কৰিছে আৰু শুনিবি নে শুনিম বল আমি সৌ তালৈ যাওঁ অঁ বল বল ঐ কলে যা তহঁত তহঁতক কেলৈ ঐ ঐ মুম্বাই নে দাৰ্জিলিং ইমান দেৰি কৰিলি যে এইজনীৰ কাৰণে ময়ো আহিলো অ' তুমিও আহিলা মই আহিবলৈ লওঁতেই দেউতাই মাতিলে ইফালে তহঁতক তাত বিচাৰি আছে কিয় এটা ভাল খবৰ আছে জানো দে পাৰ্ক পাৰ্কটো মিটিঙৰ প্ৰথমতে আছিল কিন্তু অলপ পিছতে নোহোৱা হৈ গ'ল কি পাৰ্ক নহয় হাত ভৰি ভাগিব বোলে গতিকে কেনচেল ঐ বিক্ৰম ঐ কাকু শুন শুন পাৰ্ক বোলে নহয় এতিয়া কি হ'ব আমাক বোলে দাৰ্জিলিং ফুৰাবলৈ নিব পৰীক্ষাৰ পাছত ঐ বিক্ৰম কলৈ গ'ল বিক্ৰম ঐ বিক্ৰম এতিয়াৰ পৰা তোৰ মিছা গাড়ীত নগ'লেও হ'ব
এইজনীয়ে যে কেনেকে জপিয়াইছে, যেন তাই জপিয়াই জপিয়াই পাহাৰৰ ওপৰতে উঠিব। ঐ তাত বহুত ঠাণ্ডা কিজানি, সুৱেটাৰ টুপি সব লাগিব ন? লাগিব তো। তই কেনেকৈ জানি? আমাৰ মামা থাকে নহয়, নিজৰ মামা। ইস, নিজৰ মামা? তহঁতৰ নিজৰ মামা? অঁ, কপাল কিন্তু দেই। ৰ ৰ, পচাকৈ যাবলৈ পাম জানো? অঁ, যোৱাবাৰ পূজাৰ বন্ধত ৰংঘৰ কাৰেংঘৰ দেখুৱাম বুলি কৈছিল, নিলে জানো? অঁ, ৰংঘৰ কাৰেংঘৰৰ ঠাইত দেখুৱালে শৰাইঘাটৰ দলং আৰু চিলাৰায় মূৰ্তি। পিকনিক নিম বুলি কৈ শেষত চকলেট খোৱালে। পালোহে বিচাৰি। বল ঘৰলৈ বল। কিয় বিচাৰি আছে? বল ঐ, বল এতিয়া জমপুৰিলৈ। ঘৰখন তহঁতৰ জমপুৰি আৰু এইখন এইখন কি স্বৰ্গ? এসময়ত ইয়াত মানুহ কৰি দিছিল, খবৰ আছে? আছে। ভয় লগা নাই? নাই। তোমাৰ ভয় লাগিছে নেকি লক্ষী দাদা? ভয় নাই নাই, মোৰ মোৰ কত ভয় লাগিছে? বল ঘৰলৈ বল। নাযাওঁ। ৱা, কত গ'ল, কত গ'ল? এই এই কথা গ্ৰহণ, কত কত লুকালি তহঁত? আৰে কত গ'ল? এই কথা গ্ৰহণ, কত লুকালি? কালিলৈ আবেলিকে বোলে তহঁতক চিৰিয়াখানালৈ নিব। চিৰিয়াখানা? কিন্তু দাৰ্জিলিং তাত বোলে বৰ ঠাণ্ডা আৰু কিবা এটা অসুবিধাৰ কথা কৈছিল। ঐ গম পালি, এইজনীয়ে জক জককে ৰেল চলালে, যা এতিয়া। সদায় এনেকুৱাই হয়, কব এটা হব এটা। বল বল কালিলৈ চিৰিয়াখানালৈ যাব লাগিব। আহ আহ। মই নাযাওঁ। মোকো যাবলৈ নিদিয়ে, কাইলৈ বৃহস্পতিবাৰ। চিচ, দেখিছ? সেইকাৰণেই কৈছো, মোৰে গাড়ীখনেই ভাল, তহঁতেহে বেয়া পাওঁ। আহ আহ, মোৰ লগত যাবিয়া। উঠ উঠ। কি হ'ল, তহঁতে ৰৈ আছ যে? বল, কল্পনাই যাবি, যেনেকৈ যায় পৰীৰ দেশলৈ। আৰে উঠ আকৌ শিৱালী, উঠ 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 উঠ। আহ আহ আহ, বল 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 বল। ভাব, এতিয়া আমি যাম আকাশৰ মাজেদি, যেনেকৈ যায় পৰীৰ দেশলৈ।
এই কথা সঁচা নহয়, হাতি তুঠিলেই নহয় বৰ মানুহ, জ্ঞানী জনে জানানে সেইটোহে কয়, অলসতা বিলাসিতা জীৱন নহয়, জ্ঞান আহৰণেহে সঁচা মানুহ হয়, সঁচা মানুহ হয়, সঁচা মানুহ হয়। ৰচোন কাকু, তাই তোতকে সৰু নহয় জানো, কাপটো তাইকে ৰাখিবলৈ দে। ঠিক আছে, তাই কিন্তু মোৰ পিছত সেইটো একেবাৰে দি দিব লাগিব। ইছ, কেলেকে বাই দিম নিদো, তেনেহলে দে মোৰ কাপ। এৰি দে, এৰি দে, এৰি দে, এৰি দে, এৰি দে, এৰি দে, মোৰ সেইটো মোৰ। ঠিক আছে, তই ল। নালাগে, তোৰ কাপ তয়ে ল, আজিৰ পৰা তই মোক কেতিয়াও নামাতিবি। অ' মামা, মোৰ কাপটো লৈ ল'লে। ভণ্টি, অ' ভণ্টি, ভণ্টি শুনচোন, কিয় কিয় কৰিলি কাজিয়া? মই যে তাকে তো দিয়ে দিছিলো। চুপ, কাজিয়া কৰিবলৈ আহিছ? কিমান বেয়া কথা হল জাননে, পিয়ালিও চাগে বেয়া পাই গল। যা, এতিয়াই কাপ ঘূৰাই দি থৈ আহগৈ। ঐ ঐ ঐ, তহঁতে ইয়াত কি কৰি আছ? ইফালে তহঁতৰ মাৰ বাপেৰে তহঁতৰ বাবে চিৰিয়াখানালৈ যাবলৈ ৰৈ আছে। যা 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 যা, তৎক্ষণাত সাজু হৈ যা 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 যা। ইহঁত জাকক এই স্কুলীয়া পোছাকটোত দেখিলে মোৰ মনটো বৰ বেয়া লাগে। ইহঁতৰ দৰেতো এদিন ময়ো স্কুললৈ গৈছিলোঁ। অ', গাড়ী আহি পালেহি। ঐ ঐ ঐ ঐ, সোনকাল কৰ, সোনকাল কৰ, তহঁতৰ চিৰিয়াখানা যোৱা গাড়ী আহি পাই গ'লহি। অ, শুনিছনে, তহঁতৰ সাজ পোছাক কৰি থাকোঁতে ইফালে চিৰিয়াখানা হাতী বাঘৰ শুবৰ সময় হ'ব। তহঁতৰ সেই পিটিগলিজনী আৰু তাইৰ বেগ পিয়ালি নে শিয়ালি তাহাঁত দুজনী গত গ'ল। তাহাঁতক আজি বাপেকে যাবলৈ নিদিয়ে। কিয়? বৃহস্পতিবাৰ বাবে। বৃহস্পতিবাৰ বাবে যাবলৈ নিদিয়ে? এইবিলাক পিয়ালিৰ বাপেকৰ অংক, তুমি আমি বুজি নাপাওঁ। আৰু এইটো কলৈ গ'ল, ধিমান নে সিমান? সেইটো বাপেকৰ বোলে পইচা নাই, সেইবাবে নাযায়। পইচা নাই, ৰাতি ৰাতি মদ খাবলৈ তাৰ পইচা ওলায়,
এতিয়া লড়াটুক চিড়িয়াখানা পঠাবলে তার পয়সা নোহল। লক্ষ্মী দাদা, তোমার বারো যাবলৈ মন নাযায় নে? আমার যাবলে মন থাকিলে নো কত যাব পারবি? ডিউটি ডিউটি কোনে করিব? যা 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 গাড়ি। সব গৈ তাত ব্যস্ত। পিয়ালিহন নগল, ভালে হল। জিরাফকে নেদেখিলো। জিরাফ? মইতো একোৱে নেদেখিলো। ইফালে ককা আৰু খুৰাৰ কাজিয়া লাগোতেই গল। নেশ্যনেল জিঅ'গ্ৰাফী চেনেল চাই চাই ককাই বহুত শিকিলে। ইফালে অৰুণদা আৰু মালা বাইদেউৰ প্ৰেম কৰোতেই গল। আমাৰ ফালে চাবলৈকে সময় নহয়। বাদ দে সেইবোৰ কথা, সৌজনী পিয়ালি আহিছে। তহঁত আহিলি? তহঁত নগলি বৰ ভাল হ'ল। কিয়? অকণো ফূৰ্তি নহ'ল। খুৰীয়ে মোক মালা বাইদেৱে কাৰ লগত কথা পাতে চাবলৈ দিলে। হিপপতে মাছটোত কেইটা পি আছে তাকে লৈ খুৰা আৰু ককাৰ মাজত কাজিয়া। ডাঙৰ মানুহে কাজিয়া কৰিলে বৰ বেয়া দেখি পায়। তয়োতো কাজিয়া কৰিলি। কাৰ লগত? কেলৈ? অথনিটোৰ ভনীয়েৰৰ লগত। বাৰু সেইবোৰ কথা এতিয়া বাদ দে, আমি কাইলৈ ইয়াৰ পৰা যামগৈ। যাবি গৈ? কিয়? দেউতাৰ ট্ৰেন্সফাৰ। কলৈ? শিলচৰলৈ। কিন্তু হঠাৎ যে? কিবা ইমাৰজেঞ্চি বোলে। ইছ, বৰ বেয়া লাগিব পাই। তহঁত সঁচাকৈ যাবি গৈ? বেয়াটো লাগিবই, সেইবুলি নগ'লেতো নহ'ব। যোৱাৰ আগতে তই শিৱালীক মাতিবি। তাতকৈ এটা কাম কৰোঁ, কালিলৈ পুৱা আমি সকলোবোৰ ইয়াতে লগ হওঁ, তই শিৱালীকো লৈ আহিবি। ঠিক আছে। ঐ, তহঁতে গোটেই দিনটো ঘূৰা ঘূৰি কৰিছ, এতিয়াও ঘৰ সোমোৱাৰ সময় হোৱা নাইনে? আহ আৰু তহঁতে ঘূৰা ঘূৰি যা। বল বল, সেয়া আৰম্ভ হৈয়ে গল। তই এতিয়া মোক বেয়া পাই আছ নেকি? তেনেহলে মুখেৰে নেমাত কিয়? মাতিছো। শুন, এইটো ল। নালাগে তই ৰা। নালাগে তই ৰা। নালাগে তই ৰা। নালাগে তই ৰা। ভাগিব। কাজিয়া নাই? নাই। Thank you.
এটা কথা আছে। কি? পিয়ালি, তহঁতৰ ট্ৰেইন কেই বজাত? 2 বজাত। কিয় সুধিলি? তহঁতে যোৱাৰ আগতে মোৰ এটা অনুৰোধ ৰাখিবি? ৰাখিম। তহঁতেতো নিজ ইচ্ছাৰে মোৰ গাড়ীখনত এদিনো নুঠিলি। উঠিবলৈ ক'লেও নানা ঠাট্টা মস্কৰাহে কৰিছিলি। মই সেই কথাত অকণো বেয়া পোৱা নাছিলোঁ। কিন্তু যোৱাৰ আগতে মাত্ৰ এবাৰ মোৰ গাড়ীখনত উঠিবিনে? আজি আমাৰ স্কুলো বন্ধ। আমাৰ খেলি মেলিবোৰৰ মাজত সেইখনে একমাত্ৰ আশা। যোৱাৰ আগতে অন্তত এবাৰ উঠিবিনে? উঠিম। আমি কি জানো? এদিন নহয় এদিন আমাৰ সপোনবোৰ সঁচা হবই। এতিয়া
বিক্ৰম শুন, তহঁতৰ বাবে এটা ভাল খবৰ আছে। তহঁতৰ গাড়ীখন আছে, সঁচাকৈ কৈছো তহঁতৰ গাড়ীখন আছে। ঐ ধেমালি নকৰিবি দেই। ধেমালি নহয়, মই সঁচাকৈ কৈছো তহঁতৰ গাড়ীখন আছে। আছে? ক'ত আছে? বল মই দেখুৱাই দিম। দেখিছ সেই গাড়ীখনৰ চিনি চিনে কেনেদৰে নতুনকৈ সেউজীয়া ঘাঁহ গজি সেউজীয়া গাড়ী এখনৰ দৰে হৈ পৰিছে। সেই ভগা গাড়ীখনত তহঁতে কিয় উঠিব লাগে? এই সেউজীয়া নতুন গাড়ীখনত উঠ। এইখন গাড়ীটো আমাৰ পৰা কোনো গাড়ী নিব নোৱাৰে। ময়ো তহঁতৰ লগত উঠিম। জিকি জিকি জিকি।